হেল্ল' এভৰিৱান ৱেলকাম টু আছে কিচেন এণ্ড ব্লগছ আজি মই ইজ স্পেচিয়েল নিমকি বনাব ওলাইছোঁ সৰু নিমকি আৰু নিমখ সেয়াও হয় খাবলৈ খুব ভাল লাগে আৰু ক্ৰিস্পি হয় নিশ্চয় শব্দকেইটা আপোনালোকে শুনা পাইছে প্ৰথমতে ইয়াতে মই দিছোঁ এক বাতি ময়দা আৰু দিছোঁ কলাজিৰা আৰু নিমখ দিছোঁ কলাজিৰাটো খুবেই ভাল লাগে স্মেলটো নিমকিত স্পেচিয়েলি খুব ভাল লাগে অকণমান ইয়াত দি দিছোঁ দিছোঁ ৰিফাইন অইল দিছোঁ আৰু ইয়াতে মই পানী দিছোঁ নৰ্মেল পানীত দি ধুনীয়াকৈ দৈটো বনাই লৈছোঁ ধুনীয়াকৈ মঠি মঠি ধুনীয়াকৈ টাইম লৈ পেলাব দৈটো বনাব আৰু দহ পোন্ধৰ বিছ মিনিটৰ কাৰণে আপুনি ৰেষ্টত ৰাখিব নিমকিখিনি বহুত ধুনীয়া হয় ক্ৰিস্পি হয় ধুনীয়া ফুলিও উঠে তো পোন্ধৰ বিছ মিনিট হৈ গ'ল আৰু মই এতিয়া দুভাগ কৰি লৈছোঁ লাড়ু বনাই লৈছোঁ আৰু ধুনীয়াকৈ বেলি যাম যেনেকৈ আমি ৰুটি বেলোঁ ন তেনেকৈ পাতলকৈ বা মিডিয়াম চাইজ আপোনালোকে বেলি ল'ব এতিয়া অকণমান ওপৰত ময়দা ছটিয়াই দিছোঁ আৰু ধুনীয়াকৈ বেলি গৈছোঁ আৰু এই নাস্তাবিধ এইদ স্পেচিয়েল কি বিহু আহি আছে বিহুৰ সময়ত আপোনালোকে বনাই চাহৰ লগত দিব পাৰে খুবেই ভাল লাগে ধুনীয়া ৰেচিপি হয় চব টাইমতে খাব পাৰি এনি টাইম খাব পাৰি আমাৰ যেতিয়া মন যায় তেতিয়াই বনাই খাওঁ খাবলৈ খুব ভাল লাগে আৰু এনেকৈ মই দীঘলকৈ কাটি লৈছোঁ এতিয়া মই ডায়মণ্ড শ্বেপত কাটি ল'ম যিহেতু নিমকি অলপ ডায়মণ্ড শ্বেপত ভাল লাগে সৰু নিমকি আৰু ঘৰত বনালেতো হাইজিন মেইনটেইনো হয় আৰু বাহিৰত খোৱাতকৈ ঘৰত বনোৱাটো খুবেই ভাল তেলবিলাক বেছি ব্যৱহাৰ কৰা নহয় নতুন তেলেই ইউজ কৰা হয় ন সেইটো কাৰণে ঘৰত বনোৱাটো বেছি প্ৰিফাৰ কৰিব লাগে তো যিহেতু এইটো স্পেচিয়েল ঘৰতে বনাই আছোঁ আৰু চব ইমান ধুনীয়া লাগিছে আৰু এতিয়া মই নিমকিখিনি ভাজিব লাগিব হয়নে এতিয়া মই কেৰাহী বহাই লৈছোঁ আৰু এতিয়া দি দিছোঁ ইয়াতে মই ৰিফাইন তেল দিছোঁ বিশেষকৈ আপোনালোকে মাষ্টাৰ্ড অইল দি বনাব পাৰে কিন্তু মোৰ বহুতকেইটা বনাব আছে সেইটো কাৰণে ৰিফাইন তেলেই ইউজ কৰিছোঁ দিয়কচোন ইমান ৰেগুলাৰলি ইউজ নকৰোঁ মাজে সমাজত কেতিয়াবা ভাজা বৰা অলপ খাওঁ আৰু ধুনীয়া হয় ফ্ৰাইখিনি সেই চাওক মই নিমিখিনি ভাজি লৈছোঁ আৰু ফ্লেমটো পূৰা হাইতে আছে হাইতে ফ্ৰাই কৰি ল'ব মিডিয়ামত বা ল'ত কৰিব নালাগে যেতিয়া আপোনালোকে নম'ব বিচাৰিব তেতিয়াহে আপোনালোকে মিডিয়াম ল' কৰিব পাৰে তো এই চাওক মই অলপ অলপকৈ লৰাই দিছোঁ এই চাওক কালাৰটো কি ধুনীয়া হৈছে আপোনালোক যোনটো কালাৰ আপোনালোকে বিচাৰে ইয়াতকৈ বেছি কালাৰ হ'লে বেছি কালাৰ কৰিব পাৰে মোৰ এইটো কালাৰ বহুত ধুনীয়া লাগে সেইটো কাৰণে এনেকৈ কৰি ৰাখিছোঁ আৰু এই চাওক কি ধুনীয়া হৈছে সঁচাকৈ খাবলৈ খুবেই ভাল লাগে চাহৰ লগত খাব বিশেষকৈ খুব ভাল লাগে মোৰ এই চাওক কিমান ধুনীয়া হৈছে হয়নে আৰু আপোনালোকে ঈদত আৰু বিহুত এনেকৈ বনাবচোন খাবলৈ খুবেই ধুনীয়া হয় আৰু আলহীক খুব ভাল পায় এনেকৈ ঘৰুৱা বস্তু দিলে আৰু চাব পাৰিছেনে ক্ৰিস্পিটো ইমান ধুনীয়া হৈছে মচমচীয়া হৈছে আৰু সৰু নিমকিবিলাক অলপ মচমচীয়া হ'লে খুবেই ভাল লাগে চাহৰ লগত চাব পাৰিছে শব্দটো কিমান ধুনীয়া লাগিছে আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাঁহত থাকে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আগলৈ শ্বেয়াৰ কৰিব বাই